ব্রেকিং নিউজ এই মুহূর্ত নিগম নিকায়ৰ অধ্যক্ষ উপাধ্যক্ষৰ নাম ঘোষণা কৰা হৈছে তালিকা প্ৰকাশিত হৈছে নিগম নিকায়ত 36 জনক নিযুক্তি দিয়া হৈছে সেই অনুসৰি জি এম ডি এৰ অধ্যক্ষৰ দায়িত্ব দিয়া হৈছে নারায়ণ ডেকাক আৰু অসম গেছ কোম্পানী লিমিটেডৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়া হৈছে বলিন চেতিয়াক মীন উন্নয়ন নিগমৰ অধ্যক্ষ গুৰুজ্যোতি দাস ভৈয়াম জনজাতি উন্নয়ন নিগমৰ অধ্যক্ষ হলগৈ ৰমাকান্ত দেউৰী পিছপৰা জাতিৰ উন্নয়ন নিগমৰ অধ্যক্ষ নবনীতা সন্দিকৈ অনুসূচিত জাতি উন্নয়ন নিগমৰ অধ্যক্ষৰ দায়িত্ব জয়ন্ত দাসলৈ অসম বিত্তীয় নিগমৰ অধ্যক্ষ বিজয় গুপ্তাক ছাত্ৰ আৰু যুৱ কল্যাণ বিভাগৰ উপদেষ্টা হিচাপে উপদেষ্টা কমিটিৰ সদস্য সচিব হিচাপে দায়িত্ব অৰ্পণ পবিত্ৰ মাৰ্ঘেৰিটাক মাৰ্কেটিং কোঅপাৰেশ্যনৰ অধ্যক্ষ নিযুক্তি অশোক সিংহীক চলচ্চিত্ৰ নিগমৰ অধ্যক্ষ সীমান্ত শেখৰক পাহাৰীয়া ক্ষুদ্ৰ উদ্যোগ উন্নয়ন নিগমৰ অধ্যক্ষ বিদ্যা সিং ইংলেং ডি এন পি লিমিটেডৰ অধ্যক্ষ ৰূপম গোস্বামী পৰ্যটন উন্নয়ন নিগমৰ অধ্যক্ষ ঋতুপৰ্ণ বৰুৱা চাহ নিগমৰ অধ্যক্ষ ৰাজদ্বীপ গোৱালা এছ এ এৰ উপাধ্যক্ষ লক্ষ্য কোঁৱৰ এ আই ডি চিৰ অধ্যক্ষ প্ৰশান্ত ফুকন গৃহ নিৰ্মাণ পৰিষদৰ অধ্যক্ষ পুলক গোহাঁই ক্ষুদ্ৰ উদ্যোগ উন্নয়ন নিগমৰ অধ্যক্ষ কিশোৰ উপাধ্যায় হাইড্ৰকাৰ্বন এনাৰ্জি কোম্পানীৰ অধ্যক্ষ হিৰণ্য কোঁৱৰ ৱেৰ হাউচিং কৰ্পৰেশ্যনৰ অধ্যক্ষ নীৰেণ বৈশ্য গাঁওৰক্ষী বাহিনীৰ উপদেষ্টা ৰঞ্জিত মজুমদাৰ জ্যেষ্ঠ নাগৰিক কল্যাণ পৰিষদৰ অধ্যক্ষ প্ৰদীপ ঠাকুৰীয়া এছ টি চিৰ অধ্যক্ষ মিশন ৰঞ্জন দাস মহানগৰীত থাকিও অভদ্ৰমী নেৰিলে একাংশই মুকলিৰ পূৰ্বে ছুপাৰ মাৰ্কেটৰ নৱনিৰ্মিত উৰণীয়া সেতুত গুটখাৰ পিক পেলাই কদৰ্যময় পৰিৱেশৰ সৃষ্টি কৰিলে কোনো লোকে বিকৃত মানসিকতা আৰু উচ্ছৃংখলতাৰ বাবে এওঁলোকে যেন বুজি নাপায় শিল্পীৰ মূল সভ্য মহানগৰীত অসভ্য কাণ্ড উদণ্ড বিকৃত মানসিকতাৰ এদল লোক স্বভাৱজাত বিবেকবান মনুষ্যৰ তুলনাত পৃথক তেওঁলোক যি উপাধিৰে আপুনি বিভূষিত নকৰে কিয় তেনে একাংশৰ মানসিক বিকৃত লোকৰ এয়া আচৰণ আৰু সেই আচৰণ হোৱা সেই লোকসকলেই আচলতে দেখিব পোৱা গৈছে যে ব্ৰিজখন আনুষ্ঠানিকভাৱে মুকলি কৰাই হোৱা নাই মাথোন একাংশ লোকে ইয়াৰ দৃশ্য উপভোগ কৰিবলৈ তেখেতসকলে হয়তো বাহনখন দূৰতে ৰাখি তেখেতসকলে পদপথেৰে খোজকাঢ়ি আহিছিলে আৰু সেই দৃশ্যাংক উপভোগ কৰিছিলে আৰু তাৰপিছত সেইসকল লোকে ইয়াত পিকাইছিল বহুতৰ বাবে এতিয়া তেওঁলোক হৈ পৰিছে মূৰৰ কামোৰণি কিয়নো আন দহজনৰ চিন্তা কামৰ সৈতে সম্পূৰ্ণ পৃথক তেওঁলোক প্ৰথমে চাওক এই দৃশ্য এই দৃশ্য দিছপুৰ ছুপাৰ মাৰ্কেটৰ নৱনিৰ্মিত উৰণীয়া সেতুৰ নতুনকৈ নিৰ্মাণ কৰা সেতুখন মুকলি কৰিবলৈ এতিয়াও এটা দিন বাকী তাৰ পূৰ্বে এডল কলা কুশলী শিল্পীয়ে ৰং তুলিকাৰে ন ৰূপ দিছে উৰণীয়া সেতুখন পিছে শিল্পী কলা কুশলীসকলৰ দিন ৰাতিৰ শ্ৰম সহজভাৱে লোৱা নাই একাংশ অসৎ বিকৃত মানসিকতাৰ লোকে যাৰ বাবে কম সংখ্যক লোকক সেতু পৰিদৰ্শনৰ সুযোগ দিয়াৰ পাছতো কেনেবাকৈ প্ৰৱেশ কৰি স্বচ্ছ স্থানত পিক পেলাই লেতেৰা কদৰ্য কৰি তুলিছে মানুহে আচলতে ভালকৈ ৰাখিলে এইটো ভাল আৰু মানুহ সজাগ হ'ব লাগিব এটা ভাল ৰাস্তা এটা ভাল ব্ৰিজ এখন বনাই দিয়ে তাৰ উপৰঞ্চি আপোনাৰ পিক হওক আপোনাৰ যিকোনো প্লাষ্টিক হওক সেইবোৰ পেলাই দিছে মানুহে এতিয়া পানী বটল পেলাই দিছে চিগাৰেটৰ পেকেট পেলাই দিছে মানুহৰ হেৰিটো নাই আচলতে অসৎ প্ৰবৃত্তিৰ এনে লোকৰ কামক সহজভাৱে লোৱা নাই বহু লোকে কিয়নো এনে প্ৰকৃতিৰ লোকৰ বাবে সঘনে মহানগৰীত অপৰাধজনিত ঘটনা সংঘটিত হোৱা বুলি উল্লেখ কৰিছে বিভিন্নজনে কলাশিল্পীসকলে ইমান ধুনীয়াকৈ কৰিছে তাত মানে এনেকৈ পিক পেলোৱাটো সেইটো আচলতে মানসিকতাটো দেখায় মানুহৰ সেইটো বস্তু ভাল হ'ব লাগে আৰু এইটো দেখাৰ লগে লগে আচলতে পিক পেলোৱাৰ ধাৰণাটো আহিবই নালাগে মনলৈ সেইটো বস্তু মানুহে নিজে ভাবিব লাগিব ভালকৈ প্ৰশ্ন হৈছে মুকলিৰ পূৰ্বেই এই দৃশ্য মুকলিৰ পাছত কি হ'ব আটক ধুনীয়াকৈ সজাই তোলা সেতুখন সুন্দৰকৈ ৰখাত এচাম লোক একেবাৰে দায়বদ্ধ নহয় যাৰ পৰিণতিত মুকলিৰ পূৰ্বেই এই দৃশ্য বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বিপিএফৰ বিৰুদ্ধে আক্ৰমণাত্মক প্ৰমোদ বড়ো বড়োভূমিত বিপিএফক অষ্টমিত সূৰ্য আখ্যা দিলে প্ৰমোদ বড়োৱে উপ নিৰ্বাচনে ইউ পি পি এলক অধিক শক্তিশালী কৰিলে বুলিও মন্তব্য বিটিচি প্ৰধানজনৰ
বড়ভূমিত বিপিএফৰ মিয়াদ উকলিল বড়ভূমিত বিপিএফ এতিয়া অস্ত যোৱা সূৰ্য বিপিএফ এতিয়া সূৰ্য ডুবিছে সূৰ্য ডুবা সময়ত আৰু তাত কোনো থাকিব নিবিচাৰে সেয়ে সকলো বিপিএফৰ নেতা কৰ্মীৰ মন ইউপিপিএল মিছা কথা মিছা কাম বহুত চলিল আৰু নহ'ব বিপিএফৰ মুৰব্বী হাগ্ৰামা মহিলাৰীক এনেদৰে আক্ৰমণ কৰিলে বি টি আৰ প্ৰধান তথা ইউপিপিএলৰ সভাপতি প্ৰমোদ বড়োৱে হয় বিজেপিত নহয় ইউপিপিএলত ক'ৰবাত নহয় ক'ৰবাত তেখেতসকলৰ পাৰিষদ যাব য'ত তেখেতসকলৰ নেতাই ক'ৰবাত যাবলৈ বিচাৰি আছে তো বাকীখিনিয়ে কাক বাট চাই থাকিব সুবিধাবাদী দলটোত না কোনোবা কৰ্মী থাকিব না কোনোবা কাম কৰা মানুহ থাকিব না তাত কোনোবা সমৰ্থক থাকিব এই দলটো মানে এক্সিষ্টেঞ্চো শেষ হৈ যাব সেইটো নিশ্চিত উপনিৰ্বাচনে অধিক শক্তিমন্ত কৰিলে ইউপিপিএলক বুধবাৰে ইউপিপিএলৰ নিৰ্বাচিত দুই প্ৰাৰ্থীক লগত লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সাক্ষাৎ কৰে প্ৰমোদ বড়োৱে আজি এটা নতুন পৰিৱেশ নতুন বতাবৰণ আমি পাবলৈ সক্ষম হৈছোঁ আৰু সেই বতাবৰণ আৰু নতুন পৰিৱেশক লৈ বিটিআৰ অঞ্চল উন্নয়নৰ কাৰণে আমি ক্ষিপ্ৰতাৰে কাম আৰম্ভ কৰিম মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি নৱনিৰ্বাচিত বিধায়ক জিৰণ বসুমতাৰীয়ে ক'লে বিটিআৰৰ সমান্তৰালকৈ অসমৰ উন্নয়নৰ বাবে কাম কৰি যাব সমষ্টিৰ হকে দায়বদ্ধ হৈ কাম কৰি যাব আমি যেনেকৈ আছোঁ তেনেকৈ আছোঁ আৰু আচল কথাটো হ'ল আমি উন্নয়নৰ কাৰণেহে কাম কৰিব ওলাই আহিছোঁ বিটিআৰ উন্নয়ন হ'ব লাগিব আমাৰ অসমখন উন্নয়ন হ'ব লাগিব তাৰ কাৰণেহে আমি আহিছোঁ কোনো পদবীৰ কাৰণে আমি তেনেকৈ লালচত অহা নাই একে সময়তে বিজেপিৰ সৈতে নৰম স্থিতি লোৱা বিপিএফক লৈ মন্ত্ৰী অশোক সিংঘালে ক'লে আমাৰ সৈতে বিপিএফৰ কোনো আলোচনা হোৱা নাই নিৰ্বাচনত বিপথে পৰিচালিত কৰিবলৈ এয়া আছিল বিপিএফৰ কৌশল তেখেতে এই ৰাজনৈতিক মুনাফা আদায় কৰাৰ কাৰণে এই ইলেকশ্যনত বিভ্ৰান্তি এটা সৃষ্টি কৰিব তেখেতে বিচাৰিছিল যে ভাৰতীয় জনতা পাৰ্টীৰ সমৰ্থন গোঁসাইগাঁও বিপিএফৰ লগত আছে আৰু এই বিভ্ৰান্তি সৃষ্টি কৰি তেখেতে ইলেকশ্যনটো জয় কৰিব বিচাৰিছিল এতিয়া সময় নিৰ্ণয় কৰিব পৰৱৰ্তী সময়ত বিজেপিৰ সৈতে বিপিএফৰ মিত্ৰতা হ'বনে নহয় বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট দুয়োজন চলিত বৰ্ষতে নিয়োজিত হোৱা দুটা পৃথক পৃথক ৰাজনৈতিক দলৰ সভাপতি এজনে পাঁচ গ'ল দিলে আৰু আনজনে গ'ল খালে ঠিকেই ক'বলৈ ওলাইছো ভৱেশ কলিতা আৰু ভূপেন বৰাৰ কথা কি গ'ল দিলে ভৱেশ কলিতাই গ'ল খালে ভূপেন বৰাই গ'ল খালে নহয় উপনিৰ্বাচনত বিধ্বস্ত হ'ল ভূপেন বৰাৰ টীম কংগ্ৰেছ এক প্ৰকাৰ উচন হ'ল উজনিত নিজৰ ভেটি ছমাহপূৰ্বে নিজৰ হাতত থকা থাউৰা আৰু মৰিয়নীত শোচনীয় পৰাজয় বৰণ কৰিলে কংগ্ৰেছে থাউৰাৰ দৰে এটা সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে লাভ কৰিলে মাত্ৰ 5,892 ভোটহে ঠিক একেদৰে মৰিয়নীক 15,382 ভোট পালে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে পাঁচটা সমষ্টিতে এই চৰম বিপৰ্যয়ৰ সন্মুখীন হোৱাৰ পিছত টীম কংগ্ৰেছৰ কেপ্টেইনগৰাকীয়ে ক'লে সময় হেনো কম পালে কিন্তু আমি সময় খুব কম পালোঁ কাৰণ বিধানসভা নিৰ্বাচনৰ পৰাজয় মাত্ৰ এতিয়া 5 মাহ হৈছে আৰু মই সভাপতি হোৱা 1 দিন হৈছে আমি এতিয়ালৈকে কমিটিয়ে কৰিব পাৰোঁ নিয়মটো আছিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি বদলি হোৱাৰ লগে লগে ব্লক জিলা সব বদলি হ'ব লাগে কিন্তু আমি যিহেতুকে ইলেকশ্যন আহি গ'ল আমি দলৰ অগ্ৰদলটো বাদ দিবলগীয়া হ'ল এতিয়া চাওঁ আহক ভূপেন বৰা আৰু ভৱেশ কলিতাৰ নিযুক্তিৰ সময় চলিত বৰ্ষৰ 26 জুনত সভাপতিৰ দায়িত্ব পাইছিল ভৱেশ কলিতাই বিজেপিৰ ৰাজ্যিক সভাপতিৰ দায়িত্ব লোৱাৰ পিছত ভৱেশ কলিতাৰ বাবে আছিল শনিবাৰে অনুষ্ঠিত হৈ যোৱা 5টা সমষ্টিৰ নিৰ্বাচন এক অগ্নি পৰীক্ষা নিৰ্বাচনৰ দিনটোত বুথ আৰু পৃষ্ঠা প্ৰমুখৰ পৰা তথ্য লৈ ভৱেশ কলিতাই দাবী কৰিছিল 5টা সমষ্টিতে জয়ী হ'বই বুলি আৰু সেয়াই হ'ল ইয়াৰ বিপৰীতে ভূপেন বৰাক অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি হিচাপে নিযুক্তি দিয়া হৈছিল চলিত বৰ্ষৰ জুলাইৰ 24 তাৰিখে অৰ্থাৎ সভাপতি হিচাপে দুয়োগৰাকীৰ দায়িত্ব লোৱাৰ সময়ৰ মাজত মাত্ৰ 28 দিনৰ তফাত এজনে গ'ল দিলে 5টা আৰু আনজনে খালে গ'ল কিন্তু ইমানৰ পিছতো অসম প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব শিক্ষা নলয় বুলি নিষ্ঠাৱান কংগ্ৰেছে এতিয়াও অনুভৱ কৰিছে অকল নিজৰ মাজতেই খোৱা কামৰাত ব্যস্ত নাথাকি দলটোক আকৌ এক কৰাৰ আহ্বান এতিয়া তৃণমূল কৰ্মীৰ ৰাজুবৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সময় এটা চমু বিৰতিৰ
মই ব্যৱহাৰ কৰো আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম। স্বাগতম জানাইছো, আপুনি চাই আছে প্রাইম টাইম 18। অসম বিধানসভাৰ উপনির্বাচনত শোচনীয়ভাৱে পৰাজিত হল কংগ্ৰেছ। চাৰিটা সমষ্টিতে বেয়াকৈ মুখ ঠেকেচা খোৱা কংগ্ৰেছৰ দুগৰাকী প্ৰাৰ্থীৰ আমানতৰ ধনো বাজেয়াপ্ত হয়। কংগ্ৰেছৰ এই পৰাজয়ৰ নৈতিক দায়িত্ব স্বীকাৰ কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতি পদৰ পৰা ভূপেন বৰাৰ পদত্যাগ দাবী তুলিছে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী মহিবুল হকে। ৰণত পৰিল কংগ্ৰেছ, চাৰিটা সমষ্টিতে কংগ্ৰেছৰ শোচনীয় পৰাজয়। গোসাইগাঁও সমষ্টিতে কেবল পোনপটীয়া প্রতিদ্বন্দ্বিতাত আছে কংগ্রেস প্রার্থী। তার বিপরীতে দুটা সমষ্টিত আমানতর ধন বাজেয়াপ্ত হয়েছে কংগ্রেস প্রার্থীর। 58 নম্বর তামুলপুর সমষ্টিত চতুর্থ স্থানত থাকিল কংগ্রেস প্রার্থী ভাস্কর দাহাল। কংগ্রেস দলের এই বিপর্যয়ের দায়িত্ব মূর পাতি প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরার তাৎক্ষণিকভাবে পদত্যাগ দাবি জানালে প্রাক্তন কংগ্রেসী মন্ত্রী মহিবুল হকে। বিশেষকৈ কংগ্রেস দলের যিটো আমানত ধানো বাজেয়াপ্ত হল আৰু তামোলপুৰ সমষ্টিত চতুৰ্থ স্থান পালে, এই অতি বৰ দুৰ্ভাগ্যজনক কথা। দুটা কৰি সমষ্টিত আমানত ধান বাজেয়াপ্ত হ'ব লগা হল। গতিকে মই ভাবো যে আমাৰ ভূপেন বৰা ডাঙৰীয়াই তেওঁ পদত্যাগ কৰাটো উচিত সভাপতি পদৰ পৰা। একেৰাহে তিনিটা নিৰ্বাচনত নিজে পৰাজিত হোৱা ভূপেন বৰাই আকৌ কি দল চলাব বুলিও কটাক্ষ কৰিলে মহিবুল হকে। প্রয়াত হিতেশ্বর শইকীয়া মন্ত্রিসভার তদানীতন মন্ত্রী মহিবুল হকে কলে ভূপেন বরা কলেজ ইলেকশনতো জিকিব নোৱাৰিব। যিজন ভূপেন বৰা ডাঙৰীয়া, তেওঁৰ ব্যক্তিগতভাৱে মোৰ লগত খুবেই ভাল সম্পৰ্ক। তেওঁ যোৱা দুটা বিধানসভা নিৰ্বাচনত বেয়াকৈ পৰাজিত হ'ল, এনেকৈ তেওঁ লোকসভা নিৰ্বাচনতো পৰাজিত হ'ল। এতিয়াতো ক'বলৈ বৰ কষ্ট পাইছোঁ যে তেওঁ কিজানি কালি কলেজ ইলেকশ্যনত বা মিউনিচিপালিটি ইলেকশ্যন বা পঞ্চায়ত ইলেকশ্যনতো কিজানি হয়তো পৰাজিত হ'ব। গতিকে কংগ্ৰেছ দলৰ এটা 136 বছৰৰ এটা বুনিয়াদ আছে, এটা আদৰ্শ আছে। গতিকে এইবিলাক চাই চিতি হাইকমাণ্ডে বিচাৰ কৰি দিব লাগিছিল। লগতে বিরোধী দলসমূহৰ নেতালৈ মহিবুল হকৰ পৰামৰ্শ। ভূপেন বৰা, গৌৰৱ গগৈ, অখিল গগৈ, বদৰুদ্দিন আজমল, হাগ্ৰামা মহিলাৰীক হিমন্ত পাঠশালাত শিক্ষা লবলৈ পৰামৰ্শ দিলে মহিবুল হকে। অখিল গগৈ ডাঙৰীয়া, গৌৰৱ গগৈ ডাঙৰীয়া, তাৰপিছত বদৰুদ্দিন আজমল ডাঙৰীয়া আৰু হাগ্ৰামা মহিলাৰী ডাঙৰীয়াক মই অনুৰোধ জনাম যে যিহেতু তেওঁলোকে দীর্ঘদিন রাজনীতি পথারখনত থাকিব লাগবে, সেয়ে মই ভাবো যে হেমন্ত পাঠশালবাত তেওঁলোকে এডমিশন লক আৰু হেমন্ত গুরু বুলি মানি সেইখন মানে পাঠশালাত তেওঁলোকে পাঠদান কৰক, অধ্যয়ন কৰক। হেমন্ত পাঠশালাত বর্তমানে কোনো টিউশন ফি নালাগে আৰু মানে কোনো এডমিশন ফি নালাগে, এইটো ফ্রি এডুকেশন সিস্টেম। বিগত বিধানসভা নির্বাচনের সময়ত কংগ্রেস AIUDFর সঙ্গে মিত্রতা হওয়ার প্রতিবাদতে কংগ্রেস দল ত্যাগ করেছিল মহিবুল হকে। বিপুল বর্মনের রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। মই ব্যবহার করো আটাইতকৈ সবল আর সতেজ সিমেন্ট সূর্য সিমেন্ট। সূর্য সিমেন্ট অটুট ঘর অটুট অসম।